নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল হাজৰিকাই P.R.GOAT ফাৰ্মৰ পৰা আজি আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আগবাঢ়িছোঁ। আজি ভিডিঅ' স্ক্ৰীনত দেখা পাইছে ভিডিঅ'টো বনোৱাৰ কাৰণটো হৈছে বাৰিষা কালত অৰ্থাৎ বাৰিষা অহাৰ আগে আমি আমাৰ ছাগলীখিনিক কি ভেকচিন মৰা উচিত সেই বিষয়ে আজি আপোনালোকক জনাব বিচাৰিম। যিসকল পুৰণা ফাৰ্মাৰ তেখেতসকলে গম পায় আৰু যিসকলে নতুন ছাগলী ফাৰ্ম কৰিম বুলি ভাবিছে বা কৰিব লৈছে তেখেতসকলৰ সুবিধাৰ্থে আজি এই ভিডিঅ'টো বনাইছোঁ। কথাটো হৈছে কি, আমি ছাগলীক আমাৰ অসমৰ জলবায়ুৰ লগত মিলাই ৰাখিবৰ কাৰণে মেইনলি 3টা ভেকচিন কৰিব লাগে। তাৰে ভিতৰত P.P.R., E.T. আৰু FMD। এই 3টা ভেকচিন অতিকে প্ৰয়োজনীয়। এই 3টা ভেকচিনৰ ভিতৰত বাৰিষা অহাৰ আগে মাৰিবলগীয়া ভেকচিন হৈছে E.T. অৰ্থাৎ এণ্টাৰটক্সিমিয়া। এণ্টাৰটক্সিমিয়া যিটো ভেকচিন, এই ভেকচিনটো বাৰিষা অহাৰ আগে আমি মাৰিব লাগে। আৰু এণ্টাৰটক্সিমিয়া অৰ্থাৎ E.T. ভেকচিন কৰাৰ 21 দিন পিছত আমি FMD ভেকচিনটো কৰিব লাগে, অৰ্থাৎ ফুট এণ্ড মাউথ ডিজিজ, যাক শ্বৰ্ট ফৰ্মত কোৱা হয় FMD। গতিকে এই 2টা ভেকচিন আমি বাৰিষা অহাৰ আগে ছাগলীক যদিহে মাৰি থওঁ তেতিয়াহ'লে ছাগলীৰ হ'বলগীয়া যিকোনো অসুবিধাৰ পৰা আমি বাচি থাকিব পাৰিম। E.T. ভেকচিন আৰু FMD ভেকচিন কেনেকৈ মৰা হয়, কিমান পৰিমাণৰ মৰা হয়, মোৰ এই চেনেলত আগৰ ভিডিঅ'ত কোৱা আছে। যিসকলে জানিব বিচাৰে তেখেতসকলে ভিডিঅ'টো চাৰ্চ কৰি চাব। লগতে আজি যিখিনি স্ক্ৰীনত দেখা পাইছে আপোনালোকে, ইয়াৰ ভিতৰতে প্ৰায় 20টা ছাগলী বিক্ৰীৰ কাৰণে আছে। মেল ফিমেল দুইটাই আছে বৰ্তমান। এইখিনি গোটেইখিনি বিটেলত আছে। বাৰবাৰীত মাত্ৰ এটা পেয়াৰ আছে, বাকীখিনি বিটেলত আছে। বিটেলত মেল ফিমেল সকলোখিনি পাব। 3 মাহৰ পৰা এবছৰৰ ভিতৰৰ পোৱালি। যিসকল বন্ধুৱে বিটেল ছাগলী ল'ম বুলি ভাবি আছে, ভেকচিনেটেড, অসমৰ জলবায়ুৰ লগত খাপ খাই থকা ছাগলী ফাৰ্মিঙৰ বাবে মই বিক্ৰী কৰি আছোঁ। যিসকলক প্ৰয়োজন তেখেতসকলে P.R.GOAT ফাৰ্ম দেৰগাঁৱৰ লগত যোগাযোগ কৰিব পাৰে। কণ্টেক্ট ডিটেইলছ ভিডিঅ' স্ক্ৰীনত ওলাই আছে। তো আজিলৈ ইমানখিনিয়ে বন্ধু, ধন্যবাদ।